নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী ভূমি কেলেংকাৰীৰ পাছত দিশপুৰ ৰাজচক্ৰৰ কাৰ্যালয়ত EWS চাৰ্টিফিকেটৰ জালিয়াতি কাণ্ড কাৰ্যালয়টোত দালালৰ কবলত পৰি কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হেৰুৱালে এজন যুৱকে যুৱকজনৰ গোচৰত গ্ৰেপ্তাৰ বিবেক মণ্ডল নামৰ এটা দালালক আৰক্ষী থানাতে শিক্ষকক লপাত থপা অভিভাৱকৰ অষ্টম শ্ৰেণীৰ এজন ছাত্ৰক শিক্ষকৰ দুৰ্ব্যৱহাৰক লৈ মৰিয়নী থানাত উত্তপ্ত পৰিস্থিতি অভিযুক্ত শিক্ষকজন মজিবুৰ ৰহমান এণ্ঠনী নামৰ এখন ব্যক্তিগত বিদ্যালয়ৰ শিক্ষক ৰহমান নিয়োগ বিষয়া মৃদুল হাজৰিকাক CID জেৰা বুধবাৰে CID কাৰ্যালয়ত হাজিৰ হয় APSC কেলেংকাৰীৰ অন্যতম অভিযুক্ত মৃদুল হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত হৈছিল বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগ APSCৰ উত্তৰ বহী জালিয়াতিৰে বৃদ্ধি কৰিছিল নম্বৰ ভূমি বিবাদক কেন্দ্ৰ কৰি হাইলাকান্দিত দুই ফৈদৰ সংঘাত সংঘাতত আহত বাৰজন লোক আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি হাইলাকান্দিৰ কালীনগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি আহত লোকসকলক হাইলাকান্দি জিলাৰ কাটাখাল বকৰী হাৱাৰত এই ঘটনা কলিয়াবৰত কিশোৰীক অপহৰণ কৰি যৌন নিৰ্যাতন বিজেপি নেতাৰ ভাতৃৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ অভিযুক্ত লম্পট সন্তোষ ৰায়ক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত সন্তোষ ৰায় কলিয়াবৰ বিজেপিৰ পশ্চিম মণ্ডলৰ সভাপতি শশীভূষণ ৰায়ৰ কনিষ্ঠ ভাতৃ কিশোৰীক ধৰ্ষণৰ ঘটনাত গ্ৰেপ্তাৰ ষাঠিৰ উদ্ধাৰ লম্পট শোণিতপুৰৰ বিন্দুকুৰি কঠালগুৰি চাহ বাগিচাত জঘন্য ঘটনা ধৃত লম্পট দয়াৰাম ৰোহি দাস অভিযুক্ত দয়াৰাম কঠালগুৰি গাঁও পঞ্চায়তৰ সভাপতি কমল ৰোহি দাসৰ পিতৃ ঘটনা সন্দৰ্ভত বেবেজী আৰক্ষী চকীত এজাহাৰ নলবাৰীত ঘোষ লৈ হাতে লোটে গ্ৰেপ্তাৰ লাট মণ্ডল ঘগ্ৰাপাৰ ৰাজচক্ৰৰ মণ্ডল খগেন কলিতাক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰে খগেন কলিতাক ধৃত দুৰ্নীতিগ্ৰস্ত লাট মণ্ডলক জেৰা তদন্তকাৰী বিষয়া খোৱাঙৰ ষ্টেটিক ছাৰ্ভিলেন্স আৰু ফ্লাইং স্কোৱাডৰ তালাচী অভিযানত নগদ ধন জব্দ এখন নম্বৰ প্লেটবিহীন এল্টো বাহনৰ পৰা জব্দ কৰে 3,51,740 টকা খোৱাঙৰ দুলীয়াবাম চাহ বাগিচা ফেক্টৰীৰ সমীপত চলাইছিল অভিযান তিনি ঠেঙীয়াৰ পৰা খোৱাং ঘাট অভিমুখে আহি আছিল বাহনখন মনোনয়ন দিবলৈ আহি হুক হুকাই কান্দিলে প্ৰাৰ্থী নগাঁৱৰ AODFৰ প্ৰাৰ্থী আমিনুল ইছলামৰ মনোনয়ন দাখিল আমিনুলক সংগ দিলে বদৰুদ্দিন আজমল আৰু কৰিমুদ্দিন বৰভূঞাই বিশাল সমদলেৰে মনোনয়ন দাখিল কৰিলে আমিনুল ইছলামে তিনিচুকীয়া কংগ্ৰেছত ব্যাপক খহনীয়া জিলা যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদত্যাগ কংগ্ৰেছ ত্যাগ কৰিলে কৌস্তভ গৌতম বৰকটকীয়ে কংগ্ৰেছ ত্যাগ সাধাৰণ সম্পাদক অম্লান পৰাশৰৰ তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰীৰ দল ত্যাগ 31টা বুথৰ সভাপতিয়েও ত্যাগ কৰিলে কংগ্ৰেছ দিনজোৰা খুচিৰে বৰাকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিলচৰত বিজেপিৰ প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে শিলচৰৰ পাছত কৰিমগঞ্জলৈ যায় মুখ্যমন্ত্ৰী হাইলাকান্দিতো প্ৰচাৰ মুখ্যমন্ত্ৰী ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বঙালী ডি ভোটাৰৰ সমস্যা শিলচৰত নিৰ্বাচনী সভাত ভাগ লৈ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শিলচৰ লোকসভা সমষ্টিত পৰিমল শুক্লবৈদ্যৰ 3,00,000 ভোটত জয়লাভ কৰিব বুলি দাবী মুখ্যমন্ত্ৰী শিলচৰৰ পৰা হেলিকপ্তাৰেৰে কৰিমগঞ্জলৈ মুখ্যমন্ত্ৰী কৰিমগঞ্জত বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ মনোনয়ন পৰ্বত মুখ্যমন্ত্ৰী মনোনয়ন দাখিলৰ পূৰ্বে উলিওৱা হ'ল বিশাল সমদল মুখ্যমন্ত্ৰীক অপেন চেলেঞ্জ ভূপেন বৰাৰ চান্দা প্ৰসংগত প্ৰতিক্ৰিয়া ভূপেন বৰাৰ বিগত মাহত কংগ্ৰেছে 80,00,000 টকাৰ চান্দা লোৱা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ যদি সাহস আছে তেওঁৰ পিছত CBI ED লগোৱাৰ প্ৰত্যাহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে 6 নম্বৰ ডিফু লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই নিৰ্বাচনী প্ৰচাৰ চলাই পাৰ্বত্য জিলাত বিজেপিৰ শাসনকালত চিণ্ডিকেট চলাৰ অভিযোগ উত্থাপন কৰে ভূপেন কুমাৰ বৰাই বিজেপি আৰু মুখ্যমন্ত্ৰীৰ কটাক্ষ ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে ন্যায়ালয়ত জবাব দিব লাগিব বুলি প্ৰত্যাহ্বান ভূপেন বৰাৰ বিজেপি ধনী লোকৰ পাৰ্টী বিজেপি দুখীয়াৰ স্থান নাই বুলি মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী মনোনয়ন পত্ৰ দাখিল কৰিলে দৰং ওদালগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে প্ৰায় 3,000 দলীয় সমৰ্থকক লগত লৈ ঢলে ডগৰে মনোনয়ন দিবলৈ আহিল কংগ্ৰেছ প্ৰাৰ্থীগৰাকী ওদালগুৰি জিলাৰ উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন নিৰ্বাচনত কেৱল জয়েই নহয় বিজেপিৰ লক্ষ্য ভোটৰ হাৰ বৃদ্ধি এইবাৰ বিজেপিৰ টাৰ্গেট প্ৰতিটো বুথত 10% ভোট বৃদ্ধি কৰাটো বাজপেয়ী ভৱনত এক সংবাদমেলযোগে এই মন্তব্য মুখ্যমন্ত্ৰী ৰূপম গোস্বামী ক্ষমা কৰিব মুখপাত্ৰ ৰূপম গোস্বামীয়ে এই মন্তব্য কৰে বিৰোধীক সমালোচনা কৰে বিজেপি নেতাগৰাকীয়ে বৃহস্পতিবাৰে মনোনয়ন দাখিল কৰিব নগাঁৱৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই মনোনয়ন পৰ্বত উপস্থিত
মুখ্যমন্ত্রী উপস্থিত থাকিব। ভূপেন বৰাক কটাক্ষ নগাঁৱৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ কংগ্ৰেছৰ পৰা অহা এজন নেতাক বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়াত ভূপেন বৰাই ভালহে পাব লাগে বুলি মন্তব্য। ডিব্ৰুগড়ৰ ৰাজীৱ ভৱনত লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ নেতাকৰ্মীৰে বৈঠক ডিব্ৰুগড়ৰ প্ৰাৰ্থীগৰাকীৰ। 5 এপ্ৰিলত নাম ৰূপত নিৰ্বাচনী প্ৰচাৰ চলাব লুৰিণজ্যোতিয়ে। 7 এপ্ৰিলত খোৱাং সমষ্টিত অনুষ্ঠিত হ'ব লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী সভা। তেজপুৰত আম আদমী পাৰ্টীৰ ব্যতিক্ৰমী নিৰ্বাচনী প্ৰচাৰ স্পীড বাছ শীৰ্ষক কাৰ্যসূচীৰ জৰিয়তে নাচি বাগি প্ৰচাৰ পত্ৰ বিলাই ৰাইজৰ দলটোৰ প্ৰতি আকৃষ্ট কৰাৰ চেষ্টা চলায়। আম আদমী পাৰ্টী শোণিতপুৰ জিলা যুৱ শক্তিৰ উদ্যোগত ৰূপায়িত হয় এই কাৰ্যসূচী। সুৰেশ বৰা নিৰ্বাচনী সভাই আউল লগালে বিদ্যালয়ৰ পাঠদানত। চামগুৰিৰ সোণাৰী বালি প্ৰাথমিক বিদ্যালয়খনত পাঠদান চলি থকা অৱস্থাতে নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত কৰিলে বিজেপি দলে। প্ৰচাৰ সভাত মাইকৰ উচ্চ প্ৰাবল্যৰ শব্দই ব্যাপক জটিলতাৰ সৃষ্টি কৰিলে পাঠদানত। যোৰহাট লোকসভা সমষ্টিত মন্ত্ৰী অজন্তা নেওগৰ নিৰ্বাচনী প্ৰচাৰ। বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী অজন্তা নেওগে। কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈক ক্ষুদ্ধাৰ সমালোচনা কৰে মন্ত্ৰী নেওগে। লোকসভা নিৰ্বাচনৰ পিছতে বন্ধ হ'ব BPFৰ দোকান। গুৰেশ্বৰৰ বড়োলেণ্ড গেষ্ট হাউচত অনুষ্ঠিত UPPL দলত যোগদান সভাত উপস্থিত থাকি BPFৰ লগতে হীৰা খৰণীয়াকো তোলা ধূনা দিলে প্ৰমোদ বড়োৱে। কাজিৰঙা লোকসভা সমষ্টিত বিজেপিৰ প্ৰচাৰ। বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ হৈ প্ৰচাৰ চলাইছে সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষ হবিব মহম্মদ চৌধুৰীয়ে। গৃহস্থৰ চোতালতে অনুষ্ঠিত কৰিছে নিৰ্বাচনী সভা। দুলু আহমেদক চিনি নাপায় পৱন সিং খাটোৱাৰে। ধনৰ বিনিময়ত কংগ্ৰেছৰ নেতাই টিকট বিক্ৰীৰ অভিযোগ তুলিছিল দুলু আহমেদে। অভিযোগ প্ৰমাণ থাকিলে গোচৰ তৰিবলৈ প্ৰত্যাহ্বান জনালে পৱন সিং খাটোৱাৰে। এইবাৰ চাহ বাগিচাৰ ৰাইজে কংগ্ৰেছ দলক ভোট দিব বুলি মন্তব্য খাটোৱাৰৰ। বৰপেটা ৰোডৰ ই ৰিক্সাৰ শ্ব'ৰুমৰ গুদামত চোৰৰ চাফাই অভিযান। চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী হ'ল চিচি কেমেৰাত। চুৰিকাণ্ডৰ সৈতে জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে বৰপেটা ৰোড আৰক্ষীয়ে। চোৰে লুটি নিলে প্ৰায় 7,50,000 টকাৰ সামগ্ৰী। গৌৰৱ গগৈৰ বাহিৰে কংগ্ৰেছৰ সকলো প্ৰাৰ্থীৰে মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্ক আছে। প্ৰদ্যুৎ বৰদলৈয়ে নিৰ্বাচনত ধৰাৰ পিছতে বিজেপিৰ পৰা ৰাজ্যসভাৰ সাংসদ হ'ব। এই তাৎপৰ্যপূৰ্ণ মন্তব্য ARDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ। মনোনয়ন দাখিল কৰি প্ৰবল আত্মবিশ্বাসী আমিনুল ইছলাম নগাঁও লোকসভা সমষ্টিত জিকিব বুলি 100% আত্মবিশ্বাসী আমিনুল। সমষ্টিটোত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ তৃতীয় স্থানতহে থাকিব বুলি ভৱিষ্যৎবাণী। বিহাৰৰ বক্সাৰ সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আনন্দ মিশ্ৰই। নিৰ্দলীয় হৈ বক্সাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আনন্দ মিশ্ৰই প্ৰথমে বিজেপিৰ পৰা লোকসভা নিৰ্বাচনত টিকট বিচাৰিছিল প্ৰাক্তন IPSগৰাকীয়ে। কেৰালাৰ ৱায়নাড সমষ্টিৰ পৰা ৰাহুল গান্ধীৰ মনোনয়ন দাখিলৰ পাছতে কালপেট্টা চহৰত ৰাহুলৰ নিৰ্বাচনী জনসভা। কেৰালাৰ ৱায়নাড সমষ্টিৰ দ্বিতীয় পৰ্যায় তথা 26 এপ্ৰিলত হ'ব ভোটগ্ৰহণ। ৰাহুল গান্ধীৰ সৈতে ভোটযুদ্ধত নামিব CPI প্ৰাৰ্থী এনি ৰাজা। বুধবাৰে ৱায়নাডৰ CPI প্ৰাৰ্থী এনি ৰাজায়ো দাখিল কৰিলে মনোনয়ন। সমষ্টিটোত বিজেপিয়ে প্ৰাৰ্থিত্ব দিছে কে সুৰেন্দ্ৰনক। মিজোৰামতে ভোটদানৰ অধিকাৰ দাবী। মিজোৰামত বাস কৰা মণিপুৰীসকলৰ সংঘৰ্ষ জৰ্জৰ। মণিপুৰৰ পৰা পলাই ৰাজ্যখনত থিতাপি লৈ আছে 1500 মণিপুৰী লোকে। মণিপুৰলৈ উভতি যোৱাটো সম্ভৱ নহয় বাবেই মিজোৰামতে ভোট দিবলৈ আগ্ৰহী দুৰ্ভগীয়া লোকসকল। হুইল চেয়াৰক সাৰথি কৰি পঞ্চায়তে পঞ্চায়তে ব্যাপক প্ৰচাৰ তপন কুমাৰ গগৈ। শিৱসাগৰ সমষ্টিত 12 পঞ্চায়তত চলাইছে নিৰ্বাচনী প্ৰচাৰ। দোলাকাষৰীয়া পঞ্চায়ত, নামতিয়ালি, বৰুৱা পুখুৰী, দিকচু, ভূঞা খাটসহ 12 পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ তপন কুমাৰ গগৈ। কংগ্ৰেছৰ বিৰুদ্ধে সৰব মন্ত্ৰী পীযুষ হাজৰিকা। টিকটৰ নামত যদি কেলেংকাৰী হৈছে তেনেহ'লে উচিত তদন্ত হ'ব লাগে। কংগ্ৰেছে যদি এনেধৰণৰ কেলেংকাৰী সংঘটিত কৰিছে তেনেহ'লে চৰকাৰত আহিলে কি কৰিব সেয়া চিন্তনীয় কথা বুলিও মন্তব্য। বিজেপিৰ দলক তীব্ৰ কটাক্ষ কংগ্ৰেছী নেতা পৱন সিং খাটোৱাৰৰ। বিজেপি অত্যাচাৰী, ভ্ৰষ্টাচাৰী আৰু সাম্প্ৰদায়িকতাৰ ৰাজনীতি কৰা দল বুলি কটাক্ষ। যদি কোনোবাই টকা আৰু মদ বিলাবলৈ চাহ বাগিচা অঞ্চললৈ আহে তেন্তে তেনেলোকক ধৰি বান্ধি আৰক্ষীক চমজাই দিবলৈ কয় খাটোৱাৰে। নগাঁও জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ পুৰণি কল ৰেকৰ্ডিং ভাইৰেলক লৈ চাঞ্চল্য। মাঘ বিহুৰ সময়তে বিজেপিত যোগদানৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছিল সুৰেণ শইকীয়াই। প্ৰদ্যুৎ বৰদলৈ প্ৰাৰ্থিত্ব পালে কংগ্ৰেছৰ বিসম্বাদ হ'ব বুলিও উল্লেখ কৰিছিল ৰেকৰ্ডিংটো। প্ৰচণ্ড ধুমুহাৰ বাবে চিৰিয়াখানাৰ পৰা পলাল ভালুক।
মিজোরামের আইজল প্রাণীবিজ্ঞান উদ্যানত অঘটন পহিলা এপ্রিলত সংঘটিত হয়েছিল এই ঘটনা। ঘটনার সময় এজোপা গছত আশ্রয় লৈ আছিল ভালুকটোৱে। পলাতক ভালুকর সন্ধানত অব্যাহত বন কর্মীর অভিযান। অবৈধ সুরা বিক্রির মজুত রখার অভিযোগত কলিয়াপুরত সিল করা হল বিলাতী সুরার বিপণী। আবকারী বিভাগে সিল করলে সরকারি অনুজ্ঞাপ্রাপ্ত জখলাবন্ধার রাঙলুত অবস্থিত কৃষ্ণাঙ্গী ওয়াইন শপ। ওয়াইন শপখনের পর আবকারী বিভাগে জব্দ করে অবৈধ অরুণাচলী সুরা। মহানগরীর হাটগাঁওত বিজেপি প্রার্থী বিজুলী কলিতা মেধির প্রচার। দলবাড়ী স্থিত শঙ্কর জ্যোতি বিকাশ কেন্দ্র চৌহদত অনুষ্ঠিত করা হয় বিজেপি দলের নির্বাচনী প্রচার সভা। প্রচারত ভাগ লৈ রাইজক বিকাশ আর উন্নয়নের স্বার্থত বিজেপি দলের প্রার্থীর ভোট দিবলৈ আহ্বান জানায় বিজুলী কলিতা মেধিয়ে। আজু আরক্ষীর জালত দুই আই পি এল জুয়ারী। আটকাধীন দুই জুয়ারী ক্রমে সালিম উদ্দিন কামাল হুসেন দুইজনের ঘর দক্ষিণ কামরূপর সন্তলিত। দুইটারে আরক্ষীর তিনটা মোবাইল হ্যান্ডসেট, নগদ 20,000 টাকা আর এখন চারিচকিয়া বাহন জব্দ করবলে সক্ষম হয়। গুয়াহাটির ভিন্ন প্রান্তত মহানগর আরক্ষীর ড্রাগস বিরোধী অভিযান। গান্ধী বস্তির ছানমারি আরক্ষীর অভিযানত গ্রেপ্তার একটা কুখ্যাত ড্রাগস পেডলার। ধৃত ড্রাগস পেডলার তো জাহিদুল ইসলাম। আনহাতে পানবজার আরক্ষীর জালতো চারি মহিলা পেডলার। চারি মহিলার জব্দ প্রায় 100টা ড্রাগস ভর্তি কন্টেইনার। বটদ্রবাত ধারাবাহিক চুরিকাণ্ড। বটদ্রবা নরুয়া সত্রের নামঘর আর পরিয়ালের ঘরত চুরি। নামঘরের উপাসনার গুরু আসন লণ্ডভণ্ড করে চুরে চলালে সাফাই অভিযান। নামঘরের চুরে লুটি নিলে নগদ ধনের সোণ রূপর অলংকার। চুরে লুটি নিলে লুক্ষাধিক টাকার সামগ্রী। মহানগরীর জালুকবাড়ির জনতা ভবনের কর্মচারীক দুর্বৃত্তর আক্রমণ। লোকজনক চোকা অস্ত্র দেখায় লৈ গল মোবাইল ফোন, এটিএম কার্ড। দুর্বৃত্তর দলে লুটি নিলে লোকজনের ব্যাঙ্ক একাউন্টের ধন। এখন চারিচকিয়া বাহনত আহিছিল তিনটা দুর্বৃত্ত। জালুকবাড়ীত বাসর অপেক্ষা করে আছিল লোকজনে। তাইওয়ান পশ্চিম জাপানত সুনামি এলার্ট। তাইওয়ানের উচ্চ প্রাবল্যর ভূমিকম্পর পাছতে সুনামির আশঙ্কা। জাপানের মিয়াকো জিমাকে ধরে বহুকেটা উপকূলীয় অঞ্চল সুনামির আশঙ্কা। 3 মিটার উচ্চতা পর্যন্ত সাগরীয় ঢৌয়ে কোবাই যাওয়ার আগজাননী জারি করেছে কর্তৃপক্ষ। 7.5 প্রাবল্যর ভূমিকম্প জোকারিলে তাইওয়ান। 3 দশকের সর্বাধিক প্রাবল্যর ভূমিকম্পত দ্বীপরাষ্ট্রখনত ব্যাপক ক্ষতি সাধন। ভূমিকম্পর অভিকেন্দ্র তাইওয়ানের গুয়ালিয়ান শহরের 25 কিলোমিটারের দক্ষিণ পূব অঞ্চল। তাইওয়ানত ভূমিকম্পর পাছতে বিভিন্ন স্থানত সংঘটিত হয় ভূমিস্খলন। বিভিন্ন স্থানত আবদ্ধ হয়ে পড়ে বহু লোক। এতিয়ালৈ ভূমিকম্পত 7 জন লোক নিহত হওয়ার লগতে অর্ধ শতাধিক লোক আহত হয়েছে। ভূমিকম্পর ফলত বহু সময়ের বাবে স্তব্ধ হয়ে পড়িল মেট্রো রেল সেবা। অরুণাচলের জিরোর হোটেলত কেরালার 3 পর্যটকের মৃতদেহ উদ্ধারক লৈ অব্যাহত আছে চাঞ্চল্য। হোটেলের বন্ধ কোঠাত স্বামী স্ত্রীর বান্ধবীর মৃতদেহ উদ্ধারক লৈ রহস্য। অরুণাচললৈ আহি কেরালার 3 পর্যটকে আত্মহত্যা করার সন্দেহ জিরো আরক্ষীর। অপহরণ কাণ্ডক বিতর্ক শিলচরত তরাপুর আরক্ষী। অপহৃতর সন্ধান উলিবার আরক্ষীয় ভুক্তভোগীক 2 লাখ টাকা বিচরার অভিযোগ। ইফালে আরক্ষীর কাক চপা পরিয়ালটর অভিযোগ প্রত্যাখ্যান করেছে ভুক্তভোগী যুবতীগুলি। শিবসাগরত গৌরব গগৈর হয়ে প্রচার চলা কৃষক মুক্তি আর ছাত্র মুক্তি সংগ্রাম কমিটির বিষয়ববিয়াক ভয় ভাবুকি প্রদান করার অভিযোগ। এম এম কে নামের মিসিং জনগোষ্ঠীয় সংগঠনটর সাধারণ সম্পাদক ইন্দ্র সুমক্রাঙর বিরুদ্ধে উত্থাপিত হয়েছে এই অভিযোগ। বিপিএফক ডুবন্ত নাও আখ্যাত দরং। ওদালগুড়ি বিজেপির প্রার্থী দিলীপ শইকীয়ার গৃহণ দৈমারীক উভতি ধরলে দিলীপ শইকীয়ায়। বিজেপিত বিসম্বাদ আছে বলে কৈছিল প্রাক্তন মন্ত্রীজনে। বিসম্বাদত লিপ্ত নেতার নাম রাজহুয়া করার প্রত্যাহ্বান দিলীপ শইকীয়ার। বরসলা বিধানসভা সমষ্টির ঘরে ঘরে প্রচার বিধায়ক গণেশ লিম্বুর। শোণিতপুরের বিজেপি প্রার্থী রঞ্জিত দত্তর হয়ে প্রচার লিম্বুর। শোণিতপুর সমষ্টির বিরোধীর প্রতিদ্বন্দ্বী নাই বলে মন্তব্য বিজেপি বিধায়কজনক। বরসলা সমষ্টিত রঞ্জিত দত্তই বিপুল সমর্থন লাভ করব বলে দাবি। শোণিতপুরত তুঙ্গত উঠিছে আম আদমি পার্টির প্রচার। আপর প্রার্থী ঋষিরাজ কন্দিন্যর হয়ে দলীয় নেতাকর্মীয় অলিয়ে গুলিয়ে চলাইছে প্রচার অভিযান। ঢেকিয়াজুলিত আপর কর্মী সভাত অংশ লৈ বিজেপির বিরুদ্ধে সরব হয়ে পড়িল আপর রাষ্ট্রীয় মুখপাত্র মনীষ কৌশিক। দুলু আহমেদক উভতি ধরলে জাকির হুসেন সিকদারে। কারোবার রিমোট কন্ট্রোলত উঠা বহা করে লম্ফজম্ফ করে দুলু আহমেদে। দুলু আহমেদক কোনো ক্লাস নোহা লোক বলে তীর্যক মন্তব্য। জিতেন্দ্র সিংয়ে হাওয়ালার জড়িয়ে ধন লওয়া বলে অভিযোগ তুলিছিল দুলু আহমেদে। আজমলে টিকটর বেহা করার অভিযোগ ন কংগ্রেসী আমিনুল হকর। আজমলে আগতে আগর কাঠর বেহা করেছিল, এতিয়া টিকটর বেহা করেছে বলে কটাক্ষ। নির্বাচন টিকট বিক্রি করার বাবে এআইডিএফ দলটি গঠন হওয়া বলে মন্তব্য আমিনুল হকর। বহিদিহিঙত মুখ্যমন্ত্রীর নির্বাচনী সভা বিফল করার হুঙ্কার অসম মালার ক্ষতিগ্রস্ত পরিয়ালর। অসম মালার ধন 4 এপ্রিলের পূর্বে মুকলি করে দিয়ার হুঙ্কার পরিয়ালর।
5 এপ্রিলত ডিগবয় সমষ্টিৰ বুঢ়ীদিহিং মৌজাত অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰীৰ সভা। শোণিতপুৰ লোকসভা সমষ্টিত বিপিএফৰ প্ৰচাৰ। গহপুৰক খেৰগেটত বিপিএফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে প্ৰাৰ্থী ৰাজু দেউৰীয়ে। শোণিতপুৰ সমষ্টিত বিপিএফৰ জয়ক লৈ প্ৰবল আত্মবিশ্বাসী ৰাজু দেউৰী। ধুবুৰী জয়ৰ দাবী ৰাষ্ট্ৰীয় উলেমা কাউন্সিল দলৰ প্ৰাৰ্থী ছাইদুৰ ৰহমান চৰকাৰৰ। ধুবুৰী লোকসভা সমষ্টিত প্ৰায় 10 লাখৰো অধিক ভোট পোৱাৰ আশা চৰকাৰৰ। মঙলবাৰী ৰাজ্যসভাৰ পৰা অৱসৰ ল'লে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙে। দেশৰ ত্ৰয়োদশ সংখ্যক প্ৰধানমন্ত্ৰী আছিল ডঃ মনমোহন সিং। 2004-2014 চনলৈ একেৰাহে দুটা কাৰ্যকালৰ প্ৰধানমন্ত্ৰী আছিল মনমোহন সিং। দিল্লীৰ ৰাউজ এভিনিউ আদালতত আপ সাংসদ সঞ্জয় সিঙৰ পত্নী অনিতা সিং। মঙলবাৰে আপৰ সাংসদ সঞ্জয় সিঙৰ জামিন মঞ্জুৰ কৰিছিল উচ্চতম ন্যায়ালয়ে। কুৰানীতি কেলেংকাৰীৰ গোচৰত আবকাৰী বিভাগে গ্ৰেপ্তাৰ কৰিছিল আপ সাংসদগৰাকীক। 7 এপ্ৰিলত আপে পালন কৰিব সমূহীয়া উপবাস। দিল্লীৰ যন্তৰ মন্তৰত সাব্যস্ত কৰিব এই আমৰণ অনশন কাৰ্যসূচী। আপৰ সকলো মন্ত্ৰী, বিধায়ক, সাংসদ আৰু দলৰ নেতাই পালন কৰিব সমূহীয়া উপবাস। তিহাৰ জেলত কেজৰিৱালৰ দ্বিতীয়টো দিন। কাৰাগাৰৰ 2 নম্বৰ চেলত থকা অৰবিন্দ কেজৰিৱালে বুধবাৰে পুৱা প্ৰথমে নিজৰ কোঠাটো ঝাৰু মাৰি দিনটোৰ আৰম্ভণি কৰে। কাৰাগাৰত কেজৰিৱালৰ ওজন 4 কেজিলৈ হ্ৰাস পাইছে বুলি সদৰি কৰে কাৰাগাৰ আম আদমী পাৰ্টীৰ একাংশ নেতাই। বঙাইগাঁৱত গৰু চোৰৰ সন্ত্ৰাস। বঙাইগাঁৱৰ নগৰীয়া গাঁৱৰ এঘৰৰ পৰা 5টাকৈ গৰু চুৰি কৰিলে চোৰে। পৰিয়ালটোৰ উপাৰ্জনৰ একমাত্ৰ পথ আছিল গৰুকেইটা। গৰু পোহপাল দি জীৱিকা নিৰ্বাহ কৰা পৰিয়ালটোৰ মূৰৰ ওপৰত এতিয়া সৰগ ভাগি পৰিছে। বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এগৰাকী লোকৰ। জাগুনৰ টিংকুপানী সংৰক্ষিত বনাঞ্চলত সংঘটিত হৈছে এই ঘটনা। নিহত লোকজন ভদ্ৰেশ্বৰ বৰা। টিংকুপানী সংৰক্ষিত বনাঞ্চলত দাঁতিত বনৰীয়া শাক পাচলি বিচাৰিবলৈ গৈছে লোকজন। নিহত লোকজনৰ ঘৰ জাগুনৰ টিংকু পথাৰ গাঁৱত। অবিজ্ঞানসন্মত গাহৰিৰ ফাৰ্মে বিয়পাইছে দুৰ্গন্ধ। এখন গাহৰি ফাৰ্মক লৈ অতিষ্ঠ মহানগৰীৰ এটা অঞ্চলৰ বাসিন্দা। মহানগৰীৰ বতাহখুলিৰ শিৱ মন্দিৰৰ মূল পথত আছে অবিজ্ঞানসন্মত এই গাহৰিৰ ফাৰ্মখন। ফাৰ্মখনত অবৈধভাৱে স্বত্বাধিকাৰী সুৰাৰ ঘাটি চলোৱাৰ অভিযোগ অঞ্চলবাসীৰ। ধেমাজিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰত নামিছে প্ৰদান বৰুৱাৰ পত্নী অৰুণিমা বৰুৱা আৰু ভগ্নী তথা ধেমাজি পৌৰসভাৰ সভানেত্ৰী দীপৰেখা দাস বাগৰীয়া। দৰং ওদালগুৰি বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বৰুৱাৰ মনোনয়ন। প্ৰায় 10,000 সমৰ্থকক লগত লৈ মনোনয়ন দিবলৈ আহিল দুৰ্গা দাস বড়ো। মৰিয়নী চাহ বাগিচা এলেকাত নিৰন্তৰ প্ৰচাৰ ৰূপজ্যোতিৰ। চাহ শ্ৰমিকৰ ভাষাতে ভোট ভিক্ষা কৰিলে বিধায়ক ৰূপজ্যোতিয়ে। তপন গগৈ জয়ী হলেহে চাহ শ্ৰমিকৰ উন্নয়ন হ'ব বুলি মন্তব্য কৰে বিজেপি বিধায়কজনে। কান্ধত ঢোল লৈ নিৰ্বাচনী প্ৰচাৰ শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জৰ। প্ৰেমলাল গঞ্জৰ ঢোলৰ সেৱত কঁকাল ঘূৰাই নাচিছে মিচিং যুৱতীসকলে। বিশ্বনাথ জিলাৰ মিচিং অধ্যুষিত অঞ্চলসমূহত কান্ধত ঢোল লৈ প্ৰচাৰ চলাইছে প্ৰেমলাল গঞ্জৰে। কংগ্ৰেছৰ প্ৰতি ৰাজ্যৰ সঁহাৰি দেখি শংকিত হৈছে বিজেপি। এই মন্তব্য যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। মাজুলীত মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলীকো কটাক্ষ সাংসদ গৌৰৱ গগৈ। এইবাৰো একাংশ নতুন ভোটাৰে সাব্যস্ত কৰিব ভোটাধিকাৰ। ভোটদানৰ বাবে সাজু ৰঙাপুৰা নতুন ভোটাৰসকল। ৰঙাপুৰা মহাবিদ্যালয়ৰ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। ৰাজনৈতিক চক্ৰবিহুৰ মাজত সোমাই পৰিছে গৌৰৱ গগৈ। যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ তৃণমূল পৰ্যায়ত দুৰ্বল সাংগঠনিক ভেটিৰ বাবে হাবু ডুবু খাবলগীয়া হৈছে গৌৰৱ গগৈয়ে। যোৰহাট লোকসভা সমষ্টিত 83% ভোটাৰ গ্ৰাম্যাঞ্চলৰ, 17% ভোটাৰহে নগৰাঞ্চলত বসবাস কৰে। গুৱাহাটীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ গেৰাণ্টি কাৰ্ড উন্মোচন। AICCৰ পৰ্যবেক্ষক ৰাহুল বলৰ উপস্থিতিত গেৰাণ্টি কাৰ্ড উন্মোচন। মূলত 5টা গেৰাণ্টি লৈ ৰাইজৰ ওচৰলৈ কংগ্ৰেছ দল। যুৱকৰ প্ৰতি ন্যায়, মহিলাৰ প্ৰতি ন্যায়, কৃষকৰ প্ৰতি ন্যায়, শ্ৰমিকৰ প্ৰতি ন্যায় আৰু অংশীদাৰিত্বৰ ন্যায়। টিহু হাইস্কুল খেলপথাৰত বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালা। 150তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে প্ৰশিক্ষণ লৈছে এই কৰ্মশালাত। ভাৰতীয় জনতা যুৱ মৰ্চা নলবাৰী জিলাৰ বৈদিকত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। 26 বছৰত ভৰি দিলে তেজপুৰ সদৰ আঞ্চলিক ছাত্ৰ সন্থাৰ দ্বাৰা আয়োজিত বিহুৰ কৰ্মশালাই ব্যতিক্ৰম নহয় এইবাৰো। পূৰ্বৰ দৰে তেজপুৰৰ মাজগাঁও জাতীয় শ্বহীদ বাকৰিত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ অব্যাহত। ক্ৰমান্বয়ে বিলুপ্ত হ'বলৈ ধৰা এৰী পলু সংৰক্ষণৰ মাজেৰে জীৱিকাৰ পথ মোকলাইছে কাজিৰঙাৰ লুখুৰা খনিয়া গাঁৱৰ অঞ্জলি গগৈ নামৰ মহিলাগৰাকীয়ে। সূতা কাটি তাঁতশালত এৰী চাদৰ বোৱাৰ পৰা সকলো কাম নিজ হাতে কৰি অহা অঞ্জলি গগৈয়ে ঘৰতে তৈয়াৰ কৰি লৈছে বজাৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। বাক্সাৰ জালা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত অনুষ্ঠিত হয় 7-দিনীয়া বিহু কৰ্মশালা।
কামরূপর বামুন্দিত আসুর বিদ্যুগত বিহু নাচর কর্মশালা, পশ্চিমবঙ্গর আঞ্চলিক ছাত্র সন্থার বিদ্যুগত আর বামুনি শাখা ছাত্র সন্থার সহযোগত সাতদিনিয়াকৈ আয়োজন করা হয়েছে কর্মশালা। নাজিরার অগ্নিনাথ বাবার এজন গহপুরের বিশেষ ভক্ত, যুবকজনের ঘর গহপুরের বরিগাঁওত, জন্মগতভাবে বিশেষভাবে সক্ষম হেমন্তর ঘরত আছে, রুগিয়া পিতৃ আর বয়সস্থ মাতৃ হেমন্তর সংগীতের প্রতি আছে অতিকৈ হেঁপাহ। নুমলীগড়ত রঙালী বিহুক আদরার প্রস্তুতি, কান্ধত ঢোল লৈ কণমানিহতর কর্মশালাল বোলাই আহিছে আশি উর্ধ্বর শিল্পী হিতৌ উজা উরফে হিতেশ্বর হাজরিকা। সমাগত অসমিয়ার হেঁপাহর রঙালী বিহু, বিহুর পিঠা জলপান তৈয়ার করাত ব্যস্ত হয়েছে গহপুরের ককিলার একাংশ মহিলা। রাজ্যের প্রান্তে প্রান্তে অনুষ্ঠিত হয়েছে বিহুর কর্মশালা। বাক্সার জালা আঞ্চলিক রঙালী বিহু সম্মিলনের উদ্যোগত অনুষ্ঠিত হয়েছে সাতদিনিয়া বিহুর কর্মশালা। ডিগবৈ বালিজানত বালিজান বিহু নাচ আর ঢোলবাদন পরিচালনা সমিতির উদ্যোগত দশদিনিয়াকৈ অনুষ্ঠিত হয়েছে কর্মশালা। রাজীব গান্ধীর হত্যাকাণ্ডের গোচরের দোষীক বিতাড়ন, রাজীব গান্ধী হত্যাকাণ্ডের দোষী মুগুরান রবার্ট আর জয়কুমারক বুধবারে পুয়া চেন্নাই বিমানবন্দরের শ্রীলঙ্কার বিতাড়িত করা হয়। মহারাষ্ট্রের সম্ভাজিনগরত সংঘটিত অগ্নিকাণ্ডত সাতজনীয় পরিয়ালের এটার মৃত্যু হয়। চেফ কুণাল কাপুরের বিবাহ বিচ্ছেদ, বিবাহ বিচ্ছেদত অনুমতি দিলে দিল্লী উচ্চ ন্যায়ালয়। জীবনদায়নী ঔষধ মূল্যবৃদ্ধিক অব্যাহত আছে, প্রতিক্রিয়া নিত্য ব্যবহার্য সামগ্রী মূল্যবৃদ্ধির মাজতে জীবনদায়নী ঔষধ মূল্যবৃদ্ধিত ক্ষোভ প্রকাশ করেছে ওদালগুড়িবাসী রাইজে। হাইলাকান্দি সমষ্টিত অব্যাহত আছে কংগ্রেস প্রার্থী বনাম যুব কংগ্রেসের মাজত বিবাদ, যুব কংগ্রেসে জ্বলালে কংগ্রেসের প্রার্থী হাফিজ রশিদ আহমদ চৌধুরীর প্রতিকৃতি। অন্যান্য রাজনৈতিক দলের সমান্তরালক গহপুরের পঞ্চায়েতে পঞ্চায়েতে আপেও চলাইছে নির্বাচনী প্রচার। দুধনৈ আর পশ্চিম গোয়ালপাড়াত নির্বাচনী প্রচার চলালে বিজেপি প্রার্থী বিজুলি কলিতা মেধিয়ে। মঙ্গলবারে রাজ্যসভার অবসর গ্রহণ করলে প্রাক্তন প্রধানমন্ত্রী ডক্টর মনমোহন সিংয়ে। দিল্লির গুয়াহাটি অভিমুখে ইন্ডিগো বিমানত ভয়ঙ্কর ঘটনা, ইন্ডিগো কর্তৃপক্ষের বিমান যাত্রীর যোগান ধরা খাদ্যত ওলাল পোক। শিবসাগরের ডিমৌ মুখত বিধ্বংসী অগ্নিকাণ্ড, জুইত ভস্মীভূত এখন কাপড় জোতার ব্যবসায়িক প্রতিষ্ঠান। শিবসাগরের শহীদ পিয়লি ফুকন মহাবিদ্যালয়ের অবসরপ্রাপ্ত উপাধ্যক্ষ ডক্টর নীলাক্ষী ফুকন বরগোহাঁয়ে লাভ করেছে বিশেষ সম্মান। বাক্সার মুসলপুরত ভয়ঙ্কর পথ দুর্ঘটনা, অচিনাক্ত বাহনের খুন্দাত বাইক আরোহীর মৃত্যু, মৃত ব্যক্তিজনের নাম প্রাণজিৎ দাস। মন্দিরত দান বরঙণিতে বাবাই কিনিলে এম্বুলেন্স, বাবা রামদাস সন্তজি মহারাজে দুখিয়ার কিনিলে এম্বুলেন্স। শোণিতপুর জেলার মিছামারী গরুবন্ধা কেন্দ্রস্থলের মূল পথছোৱাত এজাক বরষুণতে কৃত্রিম বানর সৃষ্টি হয়। মিছামারী ভারতীয় সেনা ছাউনি আর তেজপুর ঠেলামরা ঢেকিয়াজুলি সংযোগী পথছোৱাত জমা হওয়া পানি নিষ্কাশনের নাই কোনো ধরনের সুবিধা। কলাক্ষেত্র গুয়াহাটী স্কুল অব মিউজিকর সুরর দরিয়লি 2024 শীর্ষক এক সাংস্কৃতিক অনুষ্ঠান, বিশিষ্ট বেহেলাবাদক মনোজ বড়ুয়া আর ডক্টর পূরবী শর্মার পরিচালনার সংগীতানুষ্ঠানটে শিক্ষানুষ্ঠানটে উদযাপন করে 19 সংখ্যক প্রতিষ্ঠা দিব। গুয়াহাটী লায়ন চকু চিকিৎসালয়ের অধীনত ঢেকিয়াজুলিত এটা নতুন ভিজন সেন্টার উদ্বোধন, এই সেন্টারটি উদ্বোধন করে ক্লাবটির অধ্যক্ষ অজয় পোদ্দারে। ছত্তিশগড়ত নিরাপত্তারক্ষীরে সংঘর্ষত নিহত 13 জন নক্সাল উগ্রপন্থীর মৃতদেহ উদ্ধার, নিহতসকলের ভিতর আছে 3 গৰাকী মহিলা। রাজ্যখনত বিজাপুর জেলাত সংঘটিত হয়েছিল গুলিয়াগুলি, সংঘর্ষস্থলীত উদ্ধার বুজন পরিমাণের অস্ত্র ভান্ডার। আর এয়া আছিল দ্রুত সংবাদ, নমস্কার।